answer next two part, oogenesis, the formation and maturation of female gamete cell or egg or ova. কি সম্পৰ্কে আমি আজি আলোচনা কৰিম। আমি ইতিমধ্যে ইন্ট্ৰডাক্টৰী ক্লাছত কৈছিলোঁ যে স্পাৰ্মেটোজেনেছিছ আৰু গেমেটোজেনেছিছ দুয়োটাই ছেক্সুৱেল ৰিপ্ৰডাকশ্যনৰ অতি গুৰুত্বপূৰ্ণ ফেজ, য'ত তাৰ যি ৰিকুইজিট যি দুটা আমাৰ হেপ্লয়েড ছেক্স চেলৰ প্ৰয়োজন হয় সেই ছেক্স চেল দুটা প্ৰডিউচ হয়। কিন্তু আমি ইতিমধ্যে আলোচনা কৰা যিটো স্পাৰ্মেটোজেনেছিছ প্ৰক্ৰিয়া, তাৰ লগত যদিও চেলুলাৰ লেভেলত অলমষ্ট ছেইম মেকানিজিম আছে, কিন্তু তাৰ যিবিলাক ট্ৰেন্সফৰ্মেশ্যন বা বায়'কেমিকেল যিবিলাক মেকানিজিম আছে সেই মেকানিজিমবিলাক অলপ পৃথক আৰু সময়ৰো অলপ পৰিৱৰ্তন আছে। কাৰণ আমি স্পাৰ্মেটোজেনেছিছত গম পাইছোঁ যে ই এটা কণ্টিনিউৱাছ প্ৰচেছ, পিউবাৰ্টিৰ পিছৰ পৰা সি লাইফ লং সংঘটিত হয়। কিন্তু অ'জেনেছিছ প্ৰক্ৰিয়াটো আচলতে এটা লিমিটেড টাইমৰ কাৰণে সংঘটিত হয় আৰু ই আচলতে ইয়াৰ যিমানখিনি এগ চেল সৃষ্টি হ'ব লাগে সেই এগ চেলখিনি আচলতে ফিমেল অৰ্গেনিজিমটোৰ বিফৰ বাৰ্থ সিহঁতৰ ডিফাৰেঞ্চিয়েশ্যন হৈ যায়। সেইকাৰণে এগ চেল প্ৰডাকশ্যনটো সদায় লিমিটেড। আচলতে এজনী কুকুৰাই জীৱনকালত যিমানটা কণী পাৰিব পাৰিব সেই কণী পৰাটো আচলতে কুকুৰাজনী কণী অৱস্থাতেই ঠিক হৈ থাকে। সেই কথাটো আচলতে পিছৰ যিখিনি পৰিৱৰ্তন সেই পৰিৱৰ্তনখিনি আচলতে আমি মেচুৰেশ্যন যিটো ফেজ আমি আলোচনা কৰিম, মেচুৰেশ্যন ফেজটোহে নিৰ্দিষ্ট সময়ত পিউবাৰ্টিৰ পিছত নিৰ্দিষ্ট মেনোপজলৈকে ভাইটোপেটৰ ক্ষেত্ৰত বা মেমেলৰ ক্ষেত্ৰত মেনোপজলৈকে সংঘটিত হোৱা এটা শ্বৰ্ট টাৰ্ম ইভেণ্ট। এণ্ট্ৰিৰ যিটো আমাৰ ইভেণ্ট সেই বা মেকানিজিম, সেই মেকানিজিমটো আমাৰ সংঘটিত হোৱা অৰ্গেনটো হ'ল আণ্ডাৰটিপিটা অভাৰী। অভাৰী আমি জানোৱেই যে টেষ্টিছৰ নিচিনাকৈ এটা পেয়াৰ ষ্ট্ৰাকচাৰ, এটা ডেফিনেট অৰ্গেন। সেই অভাৰীটো ইয়াৰ আচলতে এই টিউবুলাৰ নহয়, টেষ্টিছৰ নিচিনাকৈ এই টিউবুলাৰ নহয়, তাৰ পৰিৱৰ্তে ই এটা কম্পেক্ট এটা গ্লেণ্ড। ইয়াৰ জাৰ্মিনেল এপিথেলিয়ামৰ ভিতৰত অলৰেডি ডিফাৰেঞ্চিয়েটেড, আমাৰ প্ৰিমৰ্ডিয়েল জাৰ্ম চেলৰ পৰা ডিফাৰেঞ্চিয়েটেড যিখিনি বিভিন্ন ষ্টেজত থকা আমাৰ এগ চেল, সেই এগ চেলখিনি পোৱা যায় আৰু নিৰ্দিষ্ট সময়ত ইয়াৰ পৰা আমাৰ অভলিউশ্যন হৈ মেচিউৰ এগবিলাক সৃষ্টি হৈ থাকে। এতিয়া আমি এণ্ট্ৰিয়ৰ অ'জেনেছিছ প্ৰক্ৰিয়াটো আমি স্পাৰ্মেটোজেনেছিছৰ নিচিনাকৈ তিনিটা ফেজত ভাগ কৰিব পাৰোঁ। ফাৰ্ষ্ট ফেজটো হ'ল মাল্টিপ্লিকেশ্যন ফেজ, নেক্সটটো হ'ল গ্ৰ'থ ফেজ, আৰু লাষ্ট যিটো ফেজ সেইটো হ'ল মেচুৰেশ্যন ফেজ। এতিয়া আমি মাল্টিপ্লিকেশ্যন ফেজত ক'বলৈ গৈছোঁ। মাল্টিপ্লিকেশ্যন ফেজত আকৌ কৈছোঁ যে প্ৰিমৰ্ডিয়েল জাৰ্ম চেল, যিবিলাক প্ৰিমৰ্ডিয়েল এগ মাডাৰ চেল, সেই এগ মাডাৰ চেলবিলাকৰ নিৰ্দিষ্ট কিছুমান মাইটোটিক ডিভিজন হ'ব আৰু মাইটোটিক ডিভিজন হোৱাৰ পিছত এই ডাইপ্লয়েড প্ৰিমৰ্ডিয়েল জাৰ্ম চেলবিলাকৰ মাইটোটিক ডিভিজনৰ ফলত সিহঁতৰ নাম্বাৰটো ইনক্ৰিজ হ'ব। নাম্বাৰটো ইনক্ৰিজ হৈ সিহঁত কিছুমান অগণীয়ালৈ পৰিৱৰ্তন হ'ব, অগণীয়া সৃষ্টি কৰিব। এই মাইটোটিক ডিভিজনৰ ফলত সৃষ্টি হোৱা এই অগণীয়াবিলাকেই একো একোটা অগণীয়াই পিছত আচলতে এগলৈ ডিফাৰেঞ্চিয়েট হ'ব। নেক্সট ফেজটো হ'ল গ্ৰ'থ ফেজ। এই গ্ৰ'থ ফেজটো অ'জেনেছিছৰ ক্ষেত্ৰত অতি গুৰুত্বপূৰ্ণ, যিটো স্পাৰ্মেটোজেনেছিছতকৈ ই যথেষ্ট পৃথক। কাৰণ আমি জানো যে ছেক্সুৱেল ৰিপ্ৰডাকশ্যনত আচলতে সদায় যদি আমি কম্পেয়াৰ কৰি চাওঁ ইন কণ্টেষ্ট টু ছাইজ,
of the male and female sex cell. Always the size of the egg cell is enormously bigger than the size of the male sex cell. Again, contribution, regarding contribution, the male sex cell contributing the half of the genetic material, no doubt, and a little bit of cytoplasm and the cytoplasmic inclusions, not more than this. While the egg cell contributing half of the genetic material, like the male sex cell, along with this genetic material, they contributing everything up to the nutrients for a definite growth period, for a definite development period. All these things are actually supplied by the egg cell or the mother itself. That is why the growth is the most significant phase of the oogenesis. It is quite a prolonged period in which lot of cellular inclusions are modified and accumulated. Along with the cellular inclusions, the nutritive substances, commonly known as yolk substance, are being deposited inside the egg cytoplasm in different quantities. That is why the growth factor is incomparably higher than the spermatogenesis. It is up to 400 times. In spermatogenesis, it is only the 2 times growth, but here we get in certain organisms, it is attained the 400 times of growth. And again, the spermatogenesis amar multiplication phase or pichot aku potito kokhar pra reduction division hoy sarita mature spermatozoa srishti hoy sokol gita mature je gita meiotic division or phalot je gita srishti hoy she gita etai gita mature hoy kintu oogenesis tar byatikram dekha jay sei somporke ami detail alochona kori karon growth phase or porikotnar bilakor pichot আমার যেটো মেচুরেশন ফেজ হয় সেটো স্পার্মেটোজেনেসিসৰ নিচিনা কৈ ইয়াতো রিডাকশন ডিভিজন হয় রিডাকশন ফার্স্ট রিডাকশন ডিভিজন যিবিলাক আমাৰ গ্রোথ হোৱাৰ পিছত প্ৰাইমেৰি ওসাইট বুলি কোৱা যায় প্ৰাইমেৰি ওসাইট এই প্ৰাইমেৰি ওসাইট বিলাক টুয়াইস এন গ্রোথ ফেজ হোৱাৰ পিছত এই ওসাইট বিলাক primary oocyte is called first meiotic division to unequal division. Here, eta cell, this division to form the system, eta cell, pray, horopakini cytoplasm, lactorice, or jito, baki cell, a little bit of cytoplasm along with that half of the genetic material. This is also haploid, this is also haploid, but cytoplasm is in equal, unequal distribution. This particular cell gets the entire or almost majority of the cytoplasm, but another cell, daughter cell, getting a little bit of cytoplasm along with the haploid chromosomal unit. This cell is called the first polar body. First polar body. This first polar body is actually don't have any reproductive function. They may go for another meiotic, second meiotic division to form third polar body like that, but it is remaining in function place. The cell which is the product of the primary oocyte is called now secondary oocyte. Secondary oocyte. This secondary oocyte too. Aku next second meiotic division hobo, and this second meiotic division to unequal. There is a cytokinesis hobo. This cytokinesis to unequal
distribution hobo tat agor nishna koi eta sele major amount of cytoplasm along with the genetic material lab koribo aur onto a little bit of cytoplasm along with the genetic material lab koribo etuko polar body koribo asolte এই যিটো মেচুৰেশ্যন ছেকেণ্ড ডিভিজনটো বহুতবিলাক উচ্চ স্তৰৰ প্ৰাণীৰ ক্ষেত্ৰত আফটাৰ ফাৰ্টিলাইজেশ্যন দেট মিনছ আফটাৰ এটাচমেণ্ট অফ স্পাৰ্মেটাইজ যোৱা বা এক্টিভেশ্যন প্ৰচেছত সংঘটিত হয় কিন্তু অন্য কিছুমান অৰ্গেনিজমত লোৱাৰ ভাৰ্টিবেট বা ইনভাৰ্টিবেটত তাৰ আগতেই এইটো সংঘটিত হৈ থাকে সেইকাৰণে অ'জেনেছিছৰ এই মেচুৰেশ্যন ডিভিজনটোৰ যিটো টাইমিং সেই টাইমিংটো যথেষ্ট ভিন ভিন সময়ত হোৱা দেখা যায় কিছুমানত ফাৰ্টিলাইজেশ্যন যথেষ্ট আগতেই হয় আৰু কিছুমানত এই মেচুৰেশ্যন প্ৰক্ৰিয়াটো আফটাৰ এটাচমেণ্ট অফ স্পাৰ্মেটাইজ যোৱা উইথ দ্য এগ মেমব্ৰেইন তাৰ পিছতে ইয়াৰ সংঘটিত ইয়াত এটা কথা মন কৰিবলগীয়া যে এই গ্ৰ'থ ফেজত সাধাৰণতে আমাক এটা প্ৰশ্ন সোধা হয় যে চিলেবাছতো সেইটো বেলেগকৈ টপিক আছে ভাইটোলজেনেচিস বুলি কোৱা আছে আচলতে ভাইটোলজেনেচিছটো হ'ল ডিপজিশ্যন অফ দ্য নিউট্ৰিটিভ ছাবষ্টেঞ্চেছ অৰ ইয়ক ছাবষ্টেঞ্চেছ ইনচাইড দ্য গ্ৰ'য়িং অ'চাইট দেট মিনচ ইনচাইড প্ৰাইমেৰী অ'চাইট এই প্ৰক্ৰিয়াটোত কি কি পৰিৱৰ্তন হয় কি কি গ্ৰ'থ হয় কি কি ছাবষ্টেঞ্চ ডিপজিট হয় সেই সম্পৰ্কে আমি অকণমান ডিটেইল আলোচনা কৰোঁ আমি অগণ্যবিলাক জানোৱেই যে ইহঁত মাইটটিক ডিভিজনৰ ফলত সৃষ্টি হোৱা কিছুমান ক্ষুদ্ৰ কোষ এই ক্ষুদ্ৰ কোষবিলাকত নিউট্ৰিটিভ ছাবষ্টেঞ্চ বা অন্যান্য যিখিনি চেলুলাৰ ইনক্লুশ্যন থাকিব লাগে সেই ইনক্লুশ্যনবিলাক ছাফিচিয়েণ্ট নহয় টু ছেটিছফাই দ্য নেক্সট ডেভেলপমেণ্টেল প্ৰচেছ ডেট ইজ ৱাই লট অফ চেল নিউক্লিয়াৰ as well as cytoplasm inclusion along with the nutritive substance must be deposited inside the growing oocyte it will ei khomata songhotito hoy aru ei phase tu ami dutta bhagot bhag koribo paru prothom tu hol pre vitalogenesis phase aru antu hol vitalogenesis phase eta pre vitalogenesis phase ot sadharonote amar prothom poriborton ahibo nucleus নিউক্লিয়াছটোৰ আকাৰ আকৃতি আগতকৈ পৰিৱৰ্তন হ'ব নিউক্লিয়াৰ শ্বেপৰ পৰিমাণ বাঢ়িব আৰু ইয়াত বিশেষকৈ যিখিনি ক্ৰমজমিন মেটেৰিয়েল সেই ক্ৰমজমখিনি খুব বেছি এক্টিভ ষ্টেটত আহিব তাৰমানে সিহঁতৰ ট্ৰেন্সক্ৰিপশ্যন আৰম্ভ হ'ব মেছেঞ্জাৰ আৰ এন এ চিন্থেচিছ ৰাইবজমেল আৰ এন এ চিন্থেচিছ এই আৰ এন এ চিন্থেচিছটো খুব বেছি প্ৰমিনেণ্ট হ'ব আৰু কেতিয়াবা ইহঁতৰ মেছেঞ্জাৰ আৰ এন এ চিন্থেচিছটো ইমান বেছি প্ৰিডমিনেণ্ট হয় যে আমি ইহঁত ক্ৰমজমবিলাকৰ এটা বিশেষ ধৰণৰ ৰূপ পাওঁ যিটো আমি লেমব্ৰাছ ক্ৰমজম নামৰ বিশেষ ধৰণৰ এটা ক্ৰমজম বুলি অভিহিত কৰিছোঁ বা নমিনেশ্যন কৰিছোঁ এতিয়া এই নিউক্লিয়াৰ শ্বেপ বা ইয়াৰ ৰাইবজম আৰ এন এ মেছেঞ্জাৰ আৰ এন এ এইবিলাক সৃষ্টি হোৱাৰ লগে লগে ইয়াত কি হয় আৰু কিছু মাইট্ৰকণ্ডিয়াটোৰ পৰিৱৰ্তন হ'ব মাইট্ৰকণ্ডিয়াবিলাক সাধাৰণতে মাইট্ৰকণ্ডিয়াৰ ক্লাউডছ গঠন কৰিব কাৰণ গ্ৰ'য়িং অ'চাইটটো অক্সিডেটিভ ফসফৰিলেশ্যনৰ কাৰণে বা অক্সিজেন কনজামশ্যন যথেষ্ট হাই হৈ যাব হাই হৈ যোৱাৰ কাৰণে তাৰ বাবে প্ৰয়োজনীয় যিটো মাইট্ৰকণ্ডিয়া সেই মাইট্ৰকণ্ডিয়াখিনি লাগিব আৰু সিহঁতে বিশেষকৈ মাইট্ৰকণ্ডিয়া ক্লাছ গঠন কৰিব তাৰ লগে লগে গল্গি বডিজবিলাক যিটো নৰ্মেল ষ্ট্ৰাকচাৰ সেই নৰ্মেল ষ্ট্ৰাকচাৰটো নাইকিয়া হৈ যাব কিন্তু আচলতে নাইকিয়া হৈ গৈ আচলতে কি কৰে গল্গি ভেচিকুলবিলাকে এই প্লাজমা মেমব্ৰেইনখনৰ ভিতৰৰ ফালে সৰু সৰু কিছুমান ভেচিকল বা গ্ৰেনুলাৰ ভেচিকল কিছুমান সৃষ্টি কৰিব যিবিলাকক আমি কৰ্টিকেল গ্ৰেনিউলছ বুলি ক'ব পাৰোঁ সেইবিলাক সাধাৰণতে কিছুমান চিকিউৰিটি ছাবষ্টেঞ্চ বেচিকেলি মিউকোপলিচিটাইড যেতিয়া ছাবষ্টেঞ্চ ডিপজিট হৈ থকা
সৰু সৰু গ্ৰেনুলাৰলৈ পৰিৱৰ্তন হ'ব। ইয়াৰ লগে লগে এইখিনি হ'ল প্ৰি ভাইটেলাইজেশ্যন হোৱা পৰিৱৰ্তন, ক্ৰমজমৰ পৰিৱৰ্তন, নিউক্লিয়াছ শ্বেপৰ পৰিৱৰ্তন, চাইটোপ্লাজমৰ কণ্টেণ্টৰ পৰিৱৰ্তন, গল্গী বডিজৰ পৰিৱৰ্তন আৰু এণ্ডোপ্লাজমিক ৰেটিকুলামৰ হোৱা পৰিৱৰ্তনৰ কথা মই উল্লেখ নকৰিলোঁ। এণ্ডোপ্লাজমিক ৰেটিকুলামখনত আচলতে যথেষ্ট পৰিমাণৰ গ্ৰেনিউল ডিপজিট হ'ব, যিবিলাকে এণ্ডোপ্লাজমিক ৰেটিকুলামখন যথেষ্ট ৰাফনেছ দিব, অৰ্থাৎ সেই সময়ত প্ৰটিন চিন্থেচিছটো এটা এক্টিভ বায়'কেমিকেল এজেণ্ট হিচাপে চলি থাকিব। ইয়াৰ পিছত আহিল আমাৰ ট্ৰু ভাইটেলাইজেনেছিছ পিৰিয়ড। এতিয়া ভাইটেলাইজেনেছিছ পিৰিয়ডটোত মই কৈছোঁৱেই যে এইটোৱে অকল জেনেটিক মেটেৰিয়েলটো 50% গ্ৰয়িং এমব্ৰায়ক প্ৰদান নকৰে, কণ্ট্ৰিবিউট নকৰে। ইয়াৰ লগে লগে সকলোখিনি চাইটোপ্লাজমিক ইনক্লুশ্যন আৰু গ্ৰয়িং এমব্ৰায়টোৰ এটা নিৰ্দিষ্ট লাইফ টাইমলৈকে সি প্ৰয়োজন হোৱা সকলোখিনি ৰ মেটেৰিয়েলছ আৰু নিউট্ৰিশ্যন প্ৰদান কৰে। সেইকাৰণে সকলোবিলাক এগতে কম বেছি পৰিমাণে ইয়ক নামৰ যিটো নিউট্ৰিটিভ ছাবষ্টেঞ্চ, সেই নিউট্ৰিটিভ ছাবষ্টেঞ্চবিলাক চিন্থেচিছ আৰু ডিপজিট হ'ব লাগিব। এতিয়া এই ইয়ক ছাবষ্টেঞ্চবিলাক হ'ল সাধাৰণতে এটা কমপ্লেক্স প্ৰটিন, ফছফলিপিড আৰু ফ্ৰী ফেটি এচিডৰ সংমিশ্ৰণ। আৰু ইয়াৰ পাৰ্চেণ্টেজ কম্পজিশ্যনৰ ওপৰত বেছ কৰি পেলাই ইয়কবিলাকক আমি প্ৰটিন ইয়ক আৰু ফেটি ইয়ক দুটা ভাগত ভাগ কৰিব পাৰোঁ। যিবিলাকৰ মেজৰ কনষ্টিটুৱেণ্ট প্ৰটিন সেইবিলাকক প্ৰটিন ইয়ক, আৰু যিবিলাকৰ মেজৰ কনষ্টিটুৱেণ্ট ফেটি এচিড সেইবিলাকক ফেটি ইয়ক বুলি কোৱা যায়। বিশেষকৈ ফছফোভাইটিন আৰু লাইপোভাইটিলিন জাতীয় গুৰুত্বপূৰ্ণ প্ৰটিন কম্পনেণ্টছ ইয়ক ছাবষ্টেঞ্চত ডিপজিট হয়, লগে লগে যথেষ্ট পৰিমাণৰ ফছফলিপিড আৰু ফেটি এচিড ডিপজিট হৈ থাকে। এতিয়া এই এণ্টাইৰলি যিখিনি ইয়ক ছাবষ্টেঞ্চ, সেই ইয়ক ছাবষ্টেঞ্চবিলাকৰ চিন্থেচিছটো এম্ব্ৰায়'লজিষ্টসকলে পৰীক্ষা কৰি গম পাইছে যে সেইটো আচলতে এক্সেলটোত সংগঠিত নহয়। তাৰ পৰিৱৰ্তে এই ছাবষ্টেঞ্চখিনি সাধাৰণতে মাডাৰ বডীৰ লিভাৰতে সংশ্লেষণ হয়। অল নিউট্ৰিটিভ ছাবষ্টেঞ্চেছ, দেট মিনছ ইয়ক ছাবষ্টেঞ্চেছ একচুৱেলি চিন্থেচাইজ ইন দ্য মাডাৰ লিভাৰ, দেট মিনছ লিভাৰ অফ দ্য মাডাৰ, এণ্ড আফটাৰ চিন্থেচিছ এণ্ড প্ৰচেছিং দ্য ছাবষ্টেঞ্চেছ আৰ বিং ট্ৰান্সপৰ্টেড এণ্ড ডিপজিটেড ইনচাইড দ্য এগ চাইটোপ্লাজম। এতিয়া সেইখিনিয়ে হ'ল ভাইটেলাইজেনেছৰ অতি গুৰুত্বপূৰ্ণ কথা। ভাইটেলাইজেনেছত আমি ইয়ক ছাবষ্টেঞ্চৰ লগতে চাইটোপ্লাজমৰ চাইটোপ্লাজমিক কনষ্টিটিউৱেণ্ট, তাৰপিছত নিউক্লিয়াৰ শ্বেপ, আৰ এন এ এজ ৱেল এজ আদাৰ চলিউবল যিখিনি প্ৰটিনছ, সেই প্ৰটিনছবিলাক চিন্থেচিছ হয় আৰু ফিউচাৰ যিটো এক্টিভ বায়োকেমিকেল প্ৰচেছ, সেই বায়োকেমিকেল প্ৰচেছবিলাক ষ্টাৰ্ট আপ কৰিবলৈ এটা ডেফিনেট নেচেচেৰী এণ্ড ছাফিচিয়েণ্ট এনভাইৰনমেণ্ট ক্ৰিয়েট কৰে। এতিয়া এই চেলটো যিহেতু প্ৰাইমেৰী আছে আৰু ই টুৱাইচেল হোৱাৰ কাৰণে ই ৰিডাকশ্যন ডিভিজনলৈ বা মিউটিক ডিভিজনলৈ যাব লাগিব। এতিয়া মিউটিক ডিভিজনৰ ফলত দেখা গৈছে যে আমি ইতিমধ্যে আলোচনা কৰিছোঁ দুটা আনইকুৱেল চাইটোপ্লাজমিক ডিভিজনৰ পৰা এটা চেল সৰু হয় আৰু এটা যথেষ্ট ডাঙৰ হয়। যিটো ডাঙৰ হয় সেইটোৱে ফাংচনেল ফিউচাৰ এগলৈ আগবাঢ়ে, ই আকৌ ছেকেণ্ড মিউটিক ডিভিজন হয়, তাৰমানে ইয়াতো আকৌ আনইকুৱেল ডিভিজন হয় আৰু অকল এটা মাত্ৰ চেলে এণ্টাৰ ইয়ক ছাবষ্টেঞ্চ আৰু চাইটোপ্লাজম এলাংগে জেনেটিক মেটেৰিয়েল লাভ কৰে আৰু বাকীটোৱে ডেফিচিয়েণ্ট অফ ইয়ক ছাবষ্টেঞ্চ এ লিটল বিট অফ চাইটোপ্লাজম এণ্ড আৰ ৰিকুৱাৰ্ড জেনেটিক মেটেৰিয়েল লাভ কৰে আৰু সেইবিলাকক সেইকাৰণে পোলাৰ বডি বুলি কোৱা যায়। আৰু এই পোলাৰ বডিবিলাক শেষত ডিজেনেট হৈ যায় আৰু স্পাৰ্মেটোজেনেছত এটা স্পাৰ্মেটোগনিয়াৰ পৰা বা এটা প্ৰাইমেৰী স্পাৰ্মেটোচাইটৰ পৰা চাৰিটা ফাংচনেলি এক্টিভ মেচিয়'ৰ স্পাৰ্মেটোজোৱা সৃষ্টি হয়। কিন্তু অ'জেনেছৰ ক্ষেত্ৰত আৰু তাৰ ব্যতিক্ৰম দেখা যায় যে এটা অগনিয়াৰ পৰা আমাৰ এটা অগনিয়াৰ পৰা এটাই মাত্ৰ মেচিয়'ৰ এক্সেল সৃষ্টি হয়।
তাহলে হদায় প্রোডাকশন অফ এগ সেল অর ফিমেল সেক্স সেল ইজ দ্য ওয়ান ফোর্থ অফ দ্য নাম্বার অফ ওগোনিয়া প্রডিউস এজ এ রিজাল্ট অফ দ্য মাল্টিপ্লিকেশন ফেজ আর এই প্রসেসটা আমি যেনেকৈ স্পন্ডাইলোলাইসিসৰ নিচিনাকৈ ইয়াকো আমি রুল অফ হরমোনের সম্পর্কে যদি আলোচনা করো একধরনের ইয়াতো সাধারণতে গণটপিক রিলিজিং হরমোন লাইক স্পার্মেটোজেনেসিস আমি ওজেনেসিসটো একচুয়ালি রুল অফ হরমোনের সম্পর্কে যদি আমি আলোচনা করবলে যাও তেতিয়াহলে আমি একখিনি হরমোনের কথাই কব লাগিব যে হাইপোথ্যালামাসৰ পৰা সিক্রেট হওয়া যদি গণটপিক রিলিজিং হরমোন বা ফ্যাক্টর সেই পেপটাইড হরমোনটোৱে আহি পিটিউটারি গ্রন্থিত পিটিউটারি গ্রন্থিত পিটিউটারি গ্ল্যান্ডত তার ট্রপিক অ্যাকশন করব আর পিটিউটারি গ্ল্যান্ডৰ পৰা সাধারণতে ফলিকুল স্টিমুলেটিং হরমোন লিউটিনাইজিং হরমোন জাতীয় হরমোন সৃষ্টি হয় এই ফলিকুল স্টিমুলেটিং হরমোনটোৱে সাধারণত এই যেটা গ্রোয়িং অভারিং ফলিকুল আসলতে এটা কথা কব লাগিব যে অভারিটো যেতিয়া অভারিটো যেতিয়া এক সেল এটা গ্রো হয়ে থাকে আসলতে অকল এক সেলটো নাথাকে এক সেলটোর চারিওফালে কিছুমান ফলিকুল সেল থাকে সেই ফলিকুল সেলবিলাকে কিছুমান সাবস্টেন্স নিঃসরণ করে এগ স্পেশাল যেবিলাক এগ মেমব্রেন সেই এগ মেমব্রেনবিলাক ফর্মেশন করে আর অভুলেশন হওয়ার পিছত তার কিছু পরিমাণের যেবিলাক ফলিকুল সেলে সেই ফলিকুল সেলে নেক্সট এটা এন্ডোক্রাইন গ্ল্যান্ড কর্পাস লিউটিয়াম গঠন করে এতিয়া আমি আকৌ অভারেন ফলিকুলের কথা কোম যে অভারেন এই যদি এগ সেল হয় এই এক নিউক্লিয়াস হয় এই এক্সেলটির চারিওকাষে অসংখ্য এনেকুৱা অভারিয়ান ফলিকুল সেল পোৱা যায় সেই ফলিকুল সেলবিলাক আসলতে স্টিমুলেট করে ফলিকুল স্টিমুলেটিং হরমোন নামের হরমোন এই হরমোনটোর প্রভাবতে আসলতে যেটা ওজেনেসিস প্রক্রিয়া যেটা মাল্টিপ্লিকেশন আর মেচুরেশন সেই মেচুরেশনের যেখানি সাইটোলজিক্যাল একটিভিটিস সেই একটিভিটিসবিলাক সম্পূর্ণ হয় আর লিউটিনাইজিং হরমোন নামের যে হরমোন লিউটিনাইজিং হরমোন সেই হরমোনটোর প্রভাব আসলতে এই ফলিকুল সেলবিলাকর অভুলেশন হয় দ্যাট মিন্স রাপচারিং হয় রাপচারিং হয়ে কিছু সংখ্যক ফলিকুল সেলের সহিতে একটু অভারির পৰা ওলাই আহে যেটুক আমি অভুলেশন হওয়া বলে কোম আর অভুলেশন হওয়া এই একটি মেচিওর ফার্টাইল এই হিসাবে রিপ্রোডাকশন স্পেশাল রোল প্লে করে আর বাকি যেখানি রেমনেন্ট ফলিকুল সেল রিমেইনিং ফলিকুল সেল আছিল সেই ফলিকুল সেলবিলাকে এটা যদি এই এক সেলটো ফার্টিলাইজ হয় ইন কেস অফ হায়ার ভার্টিকেল যদি ফার্টিলাইজ হয় তেতিয়াহলে সিহঁতে এটা সেকেন্ডারি এন্ডোক্রাইন গ্ল্যান্ড সৃষ্টি করে যেটো কর্পাস লিউটিয়াম বলে কোৱা যায় আর কর্পাস লিউটিয়ামে প্রজেস্টেরন নামের হরমোন স্বীকৃত করে যেটুক আমি প্রেগনেন্সি হরমোন বলে কব পারো এই প্রেগনেন্সি মেইনটেনেন্সত অতি গুরুত্বপূর্ণ রোল প্লে করে সেইখিনি হল পিছর পরিবর্তন কিন্তু আমি অকল যদি ওজেনেসিসত চাও তেতিয়াহলে আসলে ফলিকুল স্টিমুলেটিং হরমোন আর লিউটিনাইজিং হরমোন আর হাইপোথ্যালামাসৰ পৰা নিঃসৃত হওয়া বা সিক্রেট হওয়া গণটপিক রিলিজিং হরমোন বা ফ্যাক্টর সেই হরমোনকেইটার নামে উল্লেখ করব লাগিব যিকেইটাই উল্লেখ করার ধরনের সিহঁতর কার্যক্ষমতা সম্পূর্ণ করে আর অভুলেশন প্রক্রিয়াটা সম্পূর্ণ করে থ্যাংক ইউ